AJS Grade 3 2011 preliminary question or আজি আমি CPC part 2 discussion কৰিবলৈ ওলাইছো. Question number 24. Provision of section 10 of CPC Code of Civil Procedure are whether it is directory, mandatory, non-mandatory, discretionary. Directory means what? কোনোবা যদি এখন কোর্টে বা কোনোবা এটা এক্টে যদি ডাইৰেকশ্যন দিছে তেতিয়াহ'লে তাক ডাইৰেক্টৰী বুলি কোৱা হয়. মেণ্ডাটৰী মিনছ হোৱাট? মেণ্ডাটৰী মিনছ আপুনি ইয়াক মানিবই লাগিব, মানে কোৰ্টে এইটো কৰিবই লাগিব, ইয়াত কোনো ধৰণৰ অপশ্যন নাই. নন মেণ্ডাটৰী মিনছ হোৱাট? মানে আপুনি মানিবও পাৰে নামানিবও পাৰে, ইটছ আপ টু ইউ. এণ্ড ডিছক্ৰেশ্যনেৰী মিনছ হোৱাট? ডিছক্ৰেশ্যনেৰী মিনছ সদায় মনত ৰাখিব যে কোৰ্টে সেইটো কৰা নকৰাটো কোৰ্টৰ সেই প্ৰিচাইডিং অফিচাৰ অৰ্থাৎ জাজ বা মেজিষ্ট্ৰেটৰ হাতত পাৱাৰ থাকে, তেওঁ সেই লটো ফ'ল' কৰিবও পাৰে নকৰিব পাৰে. চ' ইয়াত আমি কেনেকুৱাকৈ আমি ডিষ্টিংগুইছ কৰিব পাৰোঁ ৱেডাৰ ইট ইজ মেণ্ডাটৰী আৰু ডিছক্ৰেশ্যনেৰী. মেণ্ডাটৰীত সদায় সকলোবোৰ চেলেৰে ইউজড হয়. অ'কে, ডেট মিনছ যদি এনেকুৱাকৈ লিখা আছে দ্য কোৰ্ট চেল ডু দিছ তেতিয়াহ'লে সেই প্ৰভিজনটো মেণ্ডাটৰী হয়. আৰু যদি চিম্পলি মে ৱৰ্ডটো ইউজ কৰা আছে তেতিয়াহ'লে ইট উইল বি ডিছক্ৰেশ্যনেৰী, মানে কৰিবও পাৰে নকৰিব পাৰে. ফৰ এক্সাম্পল দ্য কোৰ্ট মে ডু দিছ অৰ ডেট, তেতিয়াহ'লে ইট উইল বি ডিছক্ৰেশ্যনেৰী. ছেকশ্যন 10টো পঢ়িলে আমি গম পাওঁ যে তাত চেল ৱৰ্ডটো আছে, দ্য কোৰ্ট চেল. অ'কে, ডেটছ ৱাই আমাৰ কাৰেক্ট এনচাৰ হ'ব মেণ্ডাটৰী, মানে কাৰেক্ট এনচাৰ উইল বি আৱাৰ অপশ্যন বি. Question number 25. Res judicata does not operate between co-defendant, between co-plaintiff against a par forma defendant, none of the above. Now, what is the meaning of res judicata? Res judicata বিষয়ে section 11ত of CPC মেনশ্যন কৰা আছে আৰু এইটো প্ৰিন্সিপলটো সম্পূৰ্ণৰূপে বেলেগকৈ আমি ডিছকাশ্যন কৰিব লাগিব. এতিয়া against the par forma defendant. What is the meaning of par forma defendant? Par forma defendant মানে সদায় মনত ৰাখিব চিভিল সুটত দুটা পাৰ্টি থাকে, one is plaintiff and another one is defendant. Okay, so plaintiff এনেকুৱা এজন পাৰ্চন যিয়ে ক্লেইম কৰি আছে, মানে তেওঁ কেছটো ফাইল কৰিছে, আৰু ডিফেণ্ডেণ্ট কোন হয়? যাৰ এগেইনষ্টত কেছটো ফাইল কৰা হৈছে, হি উইল বি কল্ড এজ দ্য ডিফেণ্ডেণ্ট. পাৰ ফৰ্মা ডিফেণ্ডেণ্ট কোন হয়? পাৰ ফৰ্মা ডিফেণ্ডেণ্ট এনেকুৱা এজন পাৰ্চন যাৰ এগেইনষ্টত প্লেণ্টিফে কোনো ধৰণৰ ৰিলিফ ক্লেইম কৰা নাই. অ'কে, প্লেণ্টিফে কোনো ধৰণৰ ৰিলিফ ক্লেইম কৰা নাই এগেইনষ্ট দ্য পাৰ্চন এণ্ড হি উইল বি কল্ড এজ দ্য পাৰ ফৰ্মা ডিফেণ্ডেণ্ট. তেওঁ চিম্পলি তেওঁৰ প্ৰেজেঞ্চহে লাগে. অ'কে, তেওঁ মানে কেছটোত মানে জাষ্ট চিম্পলি প্ৰেজেণ্ট থাকিলে হ'ল এজ আ ডিফেণ্ডেণ্ট, তেওঁৰ এগেইনষ্টত কোনো ধৰণৰ ৰিলিফ ক্লেইম কৰা হোৱা নাই, হি উইল বি কল্ড এজ দ্য পাৰ ফৰ্মা ডিফেণ্ডেণ্ট. এণ্ড ৰেজ জুডিকাটা এটা চিম্পলি এটা প্ৰিন্সিপল হয়, ডেট মিনছ যদি অলৰেডি প্লেণ্টিফে ডিফেণ্ডেণ্টৰ এগেইনষ্টত যদি এটা কেছ ফাইল কৰিছে আৰু সেই কেছটো ধৰি লওক জাজমেণ্ট এটা পাছ হৈ গৈছে, হৈ যোৱাৰ পিছত প্লেণ্টিফে সেই একেটা ৰিজনৰ ডিফেণ্ডেণ্টৰ এগেইনষ্টত কেছ ফাইল কৰিব নোৱাৰে. চ' হিয়াৰ ৰেজ জুডিকাটা ডাজ নট অপাৰেট এগেইনষ্ট দ্য পাৰ ফৰ্মা ডিফেণ্ডেণ্ট হ'ব. চ' হিয়াৰ দ্য কাৰেক্ট এনচাৰ উইল বি চি. কিয়? কাৰণ পাৰ ফৰ্মা ডিফেণ্ডেণ্টৰ এগেইনষ্টত প্লেণ্টিফে কোনো ৰিলিফে ক্লেইম কৰা নাই. চ' ৰিলিফ যি ক্লেইম কৰা নাই, চিম্পলি তেওঁলোকে এটা এজ আ পাৰ্টি তেওঁলোকক জাষ্ট জইন কৰা হৈছে. চ' ইন দিছ চিনেৰিঅ' পিছলৈকে প্লেণ্টিফে কি কৰিব পাৰে? তেওঁলোকৰ এগেইনষ্টত ৰিলিফ ক্লেইম কৰিব পাৰে. এণ্ড ডেটছ ৱাই ৰেজ জুডিকাটা কাৰ এগেইনষ্টত অপাৰেট নকৰে? পাৰ ফৰ্মা ডিফেণ্ডেণ্টৰ এগেইনষ্টত অপাৰেট নকৰে. Now, question number 26 is very easy question. Here, validity of a foreign judgment can be challenged under section 13 of CPC. Answer will be simply in a civil court. Why? Karon section 13 কাৰ হয়? CPC, Civil Procedure Code, আৰু ক্ৰিমিনেল কোৰ্টে চিভিল সুটৰ ওপৰত কোনো ধৰণৰ ৰাইটছ নাথাকে. অ'কে, চিভিল সুটৰ ওপৰত ক্ৰিমিনেল কোৰ্টৰ কোনো ধৰণৰ ৰাইটছ নাথাকে. এণ্ড ডেটছ ৱাই ভেলিডিটি অফ আ ফৰেন জাজমেণ্ট আণ্ডাৰ ছেকশ্যন 13 কেন বি চেলেঞ্জড অনলি ইন আ চিভিল কোৰ্ট. Next question is also one of the easiest question. A plan can be rejected under which order and which rule? So simply here the answer will be option C. So under order 7, rule 11 of CPC. Okay, so order 7 basically talks about plan, and under order 7, rule 11 talks about rejection of plan. So the answer will be option number C. Next question is question number 28. Under order 6, rule 15 of CPC, pleading must be verified by. So
Order 6 basically talks about pleading in general. Okay, Order 6 of CPC basically talks about pleading in general. And pleading means what? Pleading can be planned as well as written statement. Okay, planned hoise plaintiff jot nijor relief claim kore, and written statement hoise jot defendant প্ৰত্যেকটো ৰিলেফৰ এনচাৰ কৰে যে মই এইটো দিব লাগে নে নালাগে তেনেকুৱাকৈ এনচাৰ কৰে. চ' প্লেণ্ট ইজ দ্য লিগেল ডকুমেণ্ট অফ প্লেণ্টিভ এণ্ড ৰিটেন ষ্টেটমেণ্ট ইজ দ্য লিগেল ডকুমেণ্ট অফ ডিফেণ্ডেণ্ট. হিয়াৰ what is the question? Pleading must be verified by whom? So pleading must be verified by all the parties. Okay, মানে ধৰি লওক ৰিটেন ষ্টেটমেণ্টখনত ডিফেণ্ডেণ্ট ধৰি লওক 4জন আছে, গোটেই 4জনে ভেৰিফাইড কৰিব লাগিব. বা প্লেণ্ট এখনত ধৰি লওক টোটেল 4জন প্লেণ্টিভ আছে, গোটেই 4জন প্লেণ্টিফে ভেৰিফাইড কৰিব লাগিব প্লেণ্টখন. অল দ্য পাৰ্টিজ ইফ দেয়াৰ আৰ মোৰ দেন ওৱান অৰ এনি অফ দ্য পাৰ্টিজ. অ'কে, next question is question number 29. In a written statement, a defendant can claim what? Set of counterclaim or both set of and counterclaim. So order 8 of CPC, which basically talks about written statement, set of and counterclaim. So always we have to remember that defendant can claim both. Set of claim koribo pare, counterclaim claim koribo pare. Question number 30. An executing court, whether it can modify the terms of the degree, can vary the term of the degree, can modify and vary the terms of the degree, can neither modify nor vary the terms of the degree. Executing court kon hoy? Thori lo কামৰূপ আমিনগাঁৱত থকা চিভিল কোৰ্টে এটা ডিগ্ৰী পাছ কৰিছে, কিন্তু সেই ডিগ্ৰীটো ক'ত এক্সিকিউট হৈ আছে? ধৰি লওক সেই ডিগ্ৰীটো নলবাৰী কোৰ্টে এক্সিকিউট কৰি আছে. Okay, so Nalbari court will be called as the executing court. Remember, kone degree to pass korise Amingaur court. So Nalbari district court kebol execute koribo he dia hoise. So such kind of the degree cannot be modified or vary by the executing court. So our correct answer will be option number D. Question number 31. Attachment before judgment in a suit dismissed in default revives automatically on the restoration of the suit, does not revive automatically on the restoration of the suit, may or may not revive depending on the facts and circumstances of the case, neither A nor B. So here the correct answer will be option number B, does not revive automatically on the restoration of the suit. So ধৰি লওক কিবা এটা প্ৰপাৰ্টি এটাচ কৰা হৈছে বিফৰ দ্য জাজমেণ্ট, আৰু ধৰি লওক সেই চুটটো ডিছমিছড হৈ গ'ল. অ'কে, এটা চুটটোৱে ডিছমিছ কৰি দিয়া গ'ল. এই যে প্ৰপাৰ্টিটো বিফৰ দ্য জাজমেণ্ট এটাচ কৰা হৈছিলে, এইটো অট'মেটিকলি ৰিভাইভ হৈ নাযায়, মানে এটাচমেণ্টটো অট'মেটিকলি গুচাই দিয়া নাযায়, তাৰ কাৰণে আৰু এক্সট্ৰাকৈ এপ্লাই কৰিবলগীয়া হয়. Next question, question number 32. A person can be appointed as the guardian under order number 32, rule 4 of CPC. So options are on his oral consent, on his consent in writing, either option A or B, option neither A nor B. So here the correct answer will be on his consent in writing. Yet already likhi thua ase rule tut. So these all questions comes from the CPC part, and next part ot ami transfer property khini discussion korim. Dhanyabad.